নমস্কাৰ অমৃত বৃক্ষ কাৰ্যসূচীৰ অধীনত অসম চৰকাৰে এটা বৃহৎ অভিলেখ গঢ়িবলৈ আগবাঢ়িছে এটা দুটা নহয় প্ৰায় নটাকৈ অভিলেখ গঢ়িব অসম চৰকাৰে আৰু ইতিমধ্যে তাৰ পূৰ্ণগতিত প্ৰস্তুতি চলিছে ন ছেপ্টেম্বৰ অৰ্থাৎ আজিৰ দিনটোৰ প্ৰায় এই অভিলেখৰ যাত্ৰা আৰম্ভ কৰিব অসম চৰকাৰে অসম চৰকাৰৰ উদ্যোগত বন বিভাগৰ সহযোগত খানাপাৰাৰ ৰাজ্যিক পশু চিকিৎসালয়ৰ ফিল্ডত এক অভিলেখ কৰাৰ বাবে প্ৰস্তুতি চলিছে কি এই অভিলেখ প্ৰায় 22.22 কিলোমিটাৰ স্পাইৰেল আকাৰত অৰ্থাৎ জেলেপি পাকত গছপুলি সজাই এক অভিলেখ গঢ়াৰ বাবে আগবাঢ়িছে অসম চৰকাৰ আৰু প্ৰায় 3,50,000 গছপুলি এই স্থানৰ পৰাই বিতৰণ কৰিব অসমৰ বিভিন্ন নাগৰিকক বিশেষকৈ গুৱাহাটী মহানগৰ আৰু ইয়াৰ সমীপৱৰ্তী নাগৰিকসকলক 3,50,000 গছপুলি বিতৰণ কৰিব ইয়ো এক অভিলেখৰ বাবে আগবাঢ়িছে অসম চৰকাৰ কিয়নো ইয়াৰ পূৰ্বে উত্তৰ প্ৰদেশ চৰকাৰে সৰ্বাধিক গছপুলি কম সময়ৰ ভিতৰত বিতৰণ কৰি এক অভিলেখ সৃষ্টি কৰিছিলে আৰু সেয়া আছিলে 2019 চনৰ ঘটনা 2019 চনৰ 9 আগষ্টত উত্তৰ প্ৰদেশ চৰকাৰে বন বিভাগৰ সহযোগত তেওঁলোকে গছপুলি বিতৰণ কৰি কম সময়তে তেওঁলোকে এটা অভিলেখ সৃষ্টি কৰিছিল কিন্তু সেই গছপুলি বিতৰণৰ সংখ্যা আছিলে সেই সময়ত যথেষ্ট কম যিহেতু উত্তৰ প্ৰদেশ চৰকাৰে প্ৰায় 74,000 গছপুলি বিতৰণ জনসাধাৰণৰ মাজত কিন্তু এইবাৰ অসম চৰকাৰে এই অভিলেখ ভংগ কৰি প্ৰায় 3,50,000 গছপুলি বিতৰণ কৰিব 3 ঘণ্টাৰ ভিতৰত বা তাতোতকৈ কম সময়ৰ ভিতৰত এক অভিলেখৰ দিশেৰে আগবাঢ়িছে অসম চৰকাৰ আৰু ইতিমধ্যে খানাপাৰা ফিল্ডত আমাৰ আমি দৃশ্যাংশ দেখুৱাই আছো যথেষ্ট প্ৰস্তুতি চলিছে বন বিভাগৰ সহযোগত স্পাইৰেল আকাৰত বা জেলেপি পাকৰ আকাৰত সজোৱা হৈছে পুলিসমূহ আৰু ইয়ো এটা অভিলেখ হ'ব বিশ্বৰ ভিতৰতে কাৰণ এই ধৰণে আজিলৈকে কোনো গছপুলি সজোৱা নাই বা এনেধৰণে বিতৰণ কৰা নাই গতিকে এই এটা অভিলেখৰ পৰ্যায়লৈ গতি কৰিছে অসম চৰকাৰ হয়তো কিছু সময়ৰ পিছতেই সেই অভিলেখৰ দিশে আগবাঢ়িব অসম চৰকাৰ ইতিমধ্যে যাৱতীয় প্ৰস্তুতি চলিছে আৰু ইয়াৰ সমান্তৰালভাৱে আৰু 9টাকৈ অভিলেখ গঢ়িবলৈ চেষ্টা কৰিব অমৃত বৃক্ষ অভিযানৰ জৰিয়তে সেইসমূহ আমি আপোনালোকক জনাম সেউজী ধৰণী ধুনীয়াৰ যি বাৰ্তা আমি সৰুৰে পৰা শুনি আহিছোঁ বৰ্তমান বনাঞ্চল ধ্বংসৰ পৰা আৰম্ভ কৰি বিভিন্ন সমস্যাৰে জৰ্জৰিত হৈছে প্ৰদূষণৰ মাত্ৰা বৃদ্ধি পাইছে গতিকে গছ গছনি ৰোপণ কৰাটো অতিকৈ প্ৰয়োজনীয় হৈ পৰিছে গোলকীয় উষ্ণতা বৃদ্ধি পাইছে সমান্তৰালভাৱে প্ৰদূষণো বৃদ্ধি পাইছে গতিকে গছ গছনিহে যদি গছ গছনি যদি ৰোৱা হয় ৰোপণ কৰা নহয় তেনেহ'লে অনাগত বা অদূৰ ভৱিষ্যতে হয়তো অতি উষ্ম এটা বায়ুমণ্ডলৰ সৃষ্টি হ'ব যি যাৰ বাবে নাগৰিক বা বিশ্বৰ মানৱ সমাজ জীয়াই থকাটো কঠিন হৈ পৰিব ইয়াৰ পদক্ষেপস্বৰূপে অসম চৰকাৰে গ্ৰহণ কৰিছে এই অতি প্ৰশংসনীয় কাৰ্য আমি আপোনালোকক জনাম 1 ঘণ্টাৰ ভিতৰতে সৰ্বাধিক গছপুলি ৰোপণৰ বাবে চেষ্টা চলাব অসম চৰকাৰে 9 ছেপ্টেম্বৰৰ পৰা 17 ছেপ্টেম্বৰলৈকে প্ৰায় 9টাকৈ অভিলেখ গঢ়িবলৈ চেষ্টা কৰিব অসম চৰকাৰে বন বিভাগৰ সহযোগত আৰু অসমৰ বিভিন্ন প্ৰান্তত প্ৰতিজন নাগৰিকেই তেওঁলোকক বন বিভাগৰ জৰিয়তে তেওঁলোকক 2টাকৈ সুকাঠি গছ তেওঁলোকক প্ৰদান কৰা হ'ব বিনামূলীয়াকৈ আৰু সেই সুকাঠি গছসমূহ ৰোপণ কৰিব একেটা সময়তে আৰু এটা দিনতে গতিকে কেইবাটাও অভিলেখৰ দিশে আগবাঢ়িছে অসম চৰকাৰ তাতোতকৈ ডাঙৰ কথা পৰিৱেশ ৰক্ষা কৰাৰ ক্ষেত্ৰত ই এক হ'ব যুগান্তকাৰী পদক্ষেপ কাৰণ একেদিনাখনেই কোটিৰ ঘৰত গছপুলি ৰোপণ কৰাটো বৰ সহজ কথা নহয় পূৰ্বে কোনেও এনেধৰণে অভিলেখ গঢ়িবলৈ সক্ষম হোৱা নাই বা কোনো দেশেই কোনো ৰাষ্ট্ৰই এনেধৰণৰ অভিলেখ গঢ়িব পৰা নাই প্ৰায় 22 কিলোমিটাৰ আজি খানাপাৰাত যি স্পাইৰেল ছেপলিংছৰ যি অভিলেখ গঢ়াৰ দিশে আগবাঢ়িছে প্ৰায় 22 কিলোমিটাৰ এটা ব্যাসাৰ্ধৰ ভিতৰত গছপুলিসমূহ সজাই ৰখা হৈছে আৰু তাৰপিছতে অভিলেখ কিছু সময়ৰ পিছতে হয়তো আমি আপোনালোক সেই ভাল খবৰটো আপোনালোকলৈ আগবঢ়াব পাৰিম যে অসম চৰকাৰ তথা অসমবাসী আন এক অভিলেখৰ দিশেৰে আগবাঢ়িল বা অভিলেখ গঢ়িবলৈ সক্ষম হ'ল কিয়নো পৰিৱেশ সংৰক্ষণৰ ক্ষেত্ৰত প্ৰতিজন লোকৰে দায়িত্ব আছে আপোনাৰো দায়িত্ব আছে মোৰো দায়িত্ব আছে গতিকে আমি সকলোৱে পৰিৱেশ সংৰক্ষণৰ দিশে আহক এখোজ আগুৱাই যাওঁ অসম চৰকাৰৰ যি প্ৰচেষ্টা এই প্ৰচেষ্টাক আমি সহযোগিতা কৰোঁ আৰু এইদৰে আমি অভিলেখৰ লগতে নহয় আমি পৰিৱেশ সংৰক্ষণৰ ক্ষেত্ৰতো পাৰিপাৰ্শ্বিকতা বজাই ৰখাৰ ক্ষেত্ৰতো আমি কিছু আগুৱাই যাব পাৰিম ভৱিষ্যতলৈ আনহাতে আৰু কেইবাটাও অসম চৰকাৰে পদক্ষেপ গ্ৰহণ কৰিছে আমি জনাব বিচাৰিম
এই বছৰৰ ভিতৰতে 2023 বৰ্ষৰ ভিতৰতে 1 কোটি গছপুলি ৰোপণ কৰা হ'ব। ইতিমধ্যে মই উল্লেখ কৰিছোঁ যে অসমৰ প্ৰত্যেকখন জিলাতে প্ৰত্যেকটো মহকুমাতে প্ৰতিখন গাঁৱতে গছপুলি ৰোপণ কৰিব লাগিব আৰু তাৰ বাবে আহ্বান জনাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই। প্ৰতিজন নাগৰিককে আহ্বান জনাইছে যে সকলোৱে 2টাকৈ অন্ততঃ সুকাঠি গছ ৰোপণ কৰক, যিয়ে আমাৰ পাৰিপাৰ্শ্বিক ভাৰসাম্যতা ৰক্ষা কৰাৰ ক্ষেত্ৰত সহায়ক হ'ব। অনাগত দিনত গোলকীয় উষ্ণতাই হওক বা অনাবৃষ্টিৰ ক্ষেত্ৰতেই হওক, বিভিন্ন ক্ষেত্ৰত ই আমাৰ ভাৰসাম্য ৰক্ষা কৰিব পাৰিব। যেতিয়া গছ থাকিব তেতিয়াহে আচলতে মানুহ থাকিব। এই পৰ্যন্ত অমৃত বৃক্ষ অভিযানৰ অংশস্বৰূপে এই পৰ্যন্ত 47,34,465 লোক এই অভিযানৰ অংশীদাৰ হৈছে। তেওঁলোকে যি অনলাইন পৰ্টেল আছিলে সেই অনলাইন পৰ্টেল যোগে তেওঁলোকে নিজৰ নাম পঞ্জীয়ন কৰিছে আৰু এই লোকসকলে তেওঁলোকে গছপুলি ৰোপণ কৰাৰ পিছতে তেওঁলোকে ফটো আপলোড কৰিব লাগিব আৰু ফটো আপলোড কৰাৰ পিছত তেওঁলোকক চৰকাৰে 100 টকাকৈ একাউণ্টত তেওঁলোকক এটা অৰিহণা তেওঁলোকক প্ৰদান কৰিব। এয়া আচলতে চৰকাৰৰ এক পদক্ষেপ যে গছপুলি ৰোপণৰ প্ৰতি সজাগতা সৃষ্টি কৰাৰ উদ্দেশ্যে এনেধৰণে চৰকাৰে বিশেষ কাৰ্যসূচী গ্ৰহণ কৰিছে। আৰু আটাইতকৈ ভাল কথা যে 47,45,00,000 লোক এই অভিযানৰ অংশীদাৰ হৈছে। ইতিমধ্যে হয়তো আৰু কেইবাদিনো আছে, গতিকে অনাগত দিনত হয়তো ই কোটিৰ ঘৰ অতিক্ৰম কৰিব বুলি আশা কৰা হৈছে আৰু এতিয়াও বহুলোকে পঞ্জীয়ন কৰি আছে। আৰু আজি যি অভিলেখ হ'ব সেই অভিলেখৰ পিছতে হয়তো অসম চৰকাৰে আৰু কেইবাটাও অভিলেখৰ দিশেৰে ত্বৰিত গতিৰে আগবাঢ়ি যাব। আপুনিও আহক, আপুনিও অংশীদাৰ হওক, এই অভিযানৰ অংশ হিচাপে আগবাঢ়ক আৰু গৌৰৱান্বিত হওক যে সেউজ প্ৰকৃতি গঢ়াৰ ক্ষেত্ৰত আপোনাৰ কিছু অংশীদাৰ বা আপোনাৰ কিছু অংশগ্ৰহণ আছে, সেই কথা আপুনি গৌৰৱ কৰিব পাৰিব। একেদৰে কেইবাটাও আজিৰ পৰা আৰম্ভ হৈছে যিহেতু 9 ছেপ্টেম্বৰ, একেদৰে কেইবাটাও অভিলেখৰ দিশেৰে আগবাঢ়িব। একেদিনাই 1 কোটি গছপুলি ৰোৱাৰ যি অভিলেখ মই ইতিমধ্যে উল্লেখ কৰিছোঁ, কোনো ৰাষ্ট্ৰ বা কোনো দেশে এই পৰ্যন্ত কৰা নাই, তাৰ হয়তো কিছু কাষ চাপিছে, কিন্তু 1 কোটি লক্ষ্য এতিয়ালৈকে হয়তো অতিক্ৰম কৰিব পৰা নাই যিমান দূৰ আমাৰ অধ্যয়নৰ পৰা আমি জানিব পাৰিছোঁ। আৰু 1 কোটিয়ে নহয়, আচলতে 1 কোটি এটা সীমা নিৰ্ধাৰণ কৰা হৈছে। 1 কোটিতকৈ হয়তো অধিক গছপুলি ৰোপণ কৰা হ'ব অসমত আৰু এয়া হ'ব অসমৰ ক্ষেত্ৰত নহয়, ভাৰতেই নহয়, বিশ্বৰ ক্ষেত্ৰতে এক যুগান্তকাৰী পদক্ষেপ। আৰু অসম চৰকাৰে যি পদক্ষেপ গ্ৰহণ কৰিছে এই পদক্ষেপত আপুনি সঁহাৰি জনাওক, আপুনিও আহক, 2টাকৈ গছপুলি ৰোৱক আৰু যি অমৃত বৃক্ষ অভিযানৰ অংশ হিচাপে আপুনি পৰ্টেলত পঞ্জীয়ন কৰক, গছপুলি ৰুই আপুনি এখন ফটো আপলোড কৰক আৰু তাৰপিছতে আপুনি এই যি বৃহৎ অভিযান, এই বৃহৎ অভিযানৰ এক অংশীদাৰ হওক। ধন্যবাদ।